নমস্কাৰ, সুপ্ৰভাত। মহানৱমীৰ সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ষ্টুডিঅ'ত মই কৃপাঞ্জল ৰাজবংশী। আমি দুৰ্গা পূজাৰ খবৰেৰে আৰম্ভ কৰিম আজিৰ বুলেটিনখন। মহিষ মৰ্দিনীৰ যিহেতু আৰাধনাৰ বাবে পুৱাৰে পুৱাই মণ্ডপসমূহত ভক্তই ভিৰ কৰিছেহি। কোভিড প্ৰটকল মানি মণ্ডপে মণ্ডপে ভক্তৰ দীঘলীয়া শাৰী দেখিবলৈ পোৱা গৈছে। পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ, ঢাক ঢোল, শংখৰ শব্দত মুখৰিত পূজা মণ্ডপ। বিভিন্ন মণ্ডপত কুমাৰী পূজা, বলি বিধান পৰ্বও কৰা হৈছে। বিলবেশ্বৰ শক্তিপীঠ কামাখ্যাত বলি বিধানেৰে হ'ব নৱমী পূজা। ৰাজ্যজুৰি দুৰ্গা পূজাৰ এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। এইকেইদিন প্ৰতিদিনাখনে আমি পুৱাৰে পৰাই দেখুৱাই আহিছোঁ এই পৰিৱেশসমূহ। মহিষ মৰ্দিনীৰ আৰাধনাৰ বাবে পুৱাৰে পৰাই মণ্ডপসমূহত যিহেতু ভক্তৰ ভিৰ হৈছে, আমি পুৱাৰে পৰাই দেখুৱাই আহিছোঁ ক'ত ক'ত কেনেধৰণে ব্যতিক্ৰমভাৱে তেওঁলোকে পালন কৰিছে দুৰ্গোৎসৱ। আৰু আজি যিহেতু মহানৱমী, মহানৱমীক লৈ কেনে পৰিৱেশ আমি জানিম। মালিগাঁৱৰ সাংবাদিক আমাৰ ৰাকিবুৰ ৰহমান সংযুক্ত হৈছে পোনপটীয়া সম্প্ৰচাৰত। ৰাকিবুৰ ৰহমান, মহানৱমীৰ আপোনাক শুভেচ্ছা জনাইছোঁ। ক'ত উপস্থিত আছে, কেনে পৰিৱেশ এতিয়া? ধন্যবাদ কৃপাঞ্জল, আপোনালৈ মহানৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু মই বৰ্তমান উপস্থিত আছোঁ শক্তিপীঠ কামাখ্যাত, আৰু এই শক্তিপীঠ কামাখ্যাত যিহেতু আজি মহানৱমী, গতিকে মহানৱমী উপলক্ষে ভক্তৰ যি সমাগম পৰিলক্ষিত হৈছে, আৰু এতিয়া যিহেতু মই বৰ্তমান উপস্থিত আছোঁ য'ত তাত এই কুমাৰী পূজা অনুষ্ঠিত হৈছে কৃপাঞ্জল, শক্তিপীঠ কামাখ্যাত বিগত প্ৰায় 29 ছেপ্টেম্বৰৰ পৰা যি প্ৰশেকীয়া দুৰ্গোৎসৱৰ আৰম্ভ হৈছিল, আৰু এই দুৰ্গোৎসৱৰ আজিৰ এই যিহেতু নৱমীৰ দিনাখন আজি অন্তিমটো দিন, কৃষ্ণ নৱমীৰ পৰা শুক্ল নৱমীলৈকে 16 দিনীয়া এক প্ৰশেকীয়া দুৰ্গোৎসৱ অনুষ্ঠিত কৰা হয়। আৰু আজি যিহেতু নৱমীৰ দিনাখন 45 গৰাকীকৈ কুমাৰীৰ সৈতে এই কুমাৰী পূজা অনুষ্ঠিত হৈ আছে। আৰু আপোনালোকে আমাৰ কেমেৰা স্ক্ৰীণত পৰিলে দেখা পাই আছে যে এই যি কণ কণ এই কুমাৰীসকলক লৈ বৰ্তমান পূজা কৰি থকা হৈ পৰিলক্ষিত হৈছে। আৰু দেখা গৈছে যে যিহেতু আজি মহানৱমী, গতিকে সকলোৰে মনত শক্তিপীঠ কামাখ্যাৰ যি এই যি পবিত্ৰ উপাসনা স্থলীত উপস্থিত হৈ সকলোৱে নিজৰ মনোবাঞ্ছা যি পূৰণৰ বাবে আশা কৰি ইয়াত উপস্থিত হৈছে। আৰু ভক্তসকল যিসকল আছে তেওঁলোকক দেখা গৈছে যে যথেষ্ট ইয়াত তেওঁলোকৰ এক ভক্তিমূলক এক পৰিৱেশ সৃষ্টি হৈছে, এক আধ্যাত্মিক পৰিৱেশ সৃষ্টি হৈছে। আৰু আপোনালোকে আমাৰ কেমেৰা স্ক্ৰীণত হয়তো দেখি আছে যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পত্নী ৰিণিকী ভূঞা শৰ্মা, তেখেতো ইয়াত উপস্থিত আছে। আৰু তেখেতে বৰ্তমান এই যি কুমাৰী পূজাত তেখেতে অংশ লৈছে। তেখেতে আপোনাৰ এই যি শক্তিপীঠ কামাখ্যাত তেখেতে বিগত সময়ছোৱাৰ পৰাই তেওঁ যি কুমাৰী পূজাত প্ৰতিটো দিনে ইয়াত উপস্থিত হৈছিলে সেই কৃপাঞ্জন। নিশ্চয়, আৰু পৰিৱেশ অতিকৈ নান্দনিক আপুনি দেখুৱাই আছে যিহেতু পোনপটীয়া সম্প্ৰচাৰ আমি দেখি আছোঁ, আৰু প্ৰত্যেক বছৰেই পালন কৰা হয়। তাতে থকা যিসকল পুৰোহিত, নিশ্চয় এই মুহূৰ্তত তেওঁলোক ব্যস্ত হ'ব নহয় জানো? তেওঁলোকৰ পৰা কিবা মন্তব্য ল'ব পৰা যাব নেকি এই মুহূৰ্তত? হয় হয়, মোৰ সৈতে কামাখ্যা মন্দিৰৰ দলৈ উপস্থিত আছে। মই দলৈৰ পৰা জানিব চেষ্টা কৰিম, আজি যিহেতু কুমাৰী পূজাৰ অন্তিমটো দিন আৰু গতিকে অনুষ্ঠিত হৈ আছে 45 গৰাকীকৈ কুমাৰী পূজা। হয়, আমাৰ এই নৱৰাত্ৰি উপলক্ষে আমাৰ প্ৰতিপদৰ পৰা নৱমীলৈকে 45 গৰাকী কুমাৰী হয়। ৰাতিপুৱা আমাৰ দেৱী পীঠস্থানত পূজা হয়, পূজা হোৱাৰ পিছত আমি কুমাৰী পূজা সমাপন কৰোঁ। ইতিমধ্যে আজি নৱমীৰ 9 গৰাকীক লৈ আমি কুমাৰী পূজা সম্পন্ন কৰিলোঁ। এতিয়া আমি এবাৰ কুমাৰীক লৈ মা কামাখ্যাৰ মন্দিৰ যোৱাৰ প্ৰদক্ষিণ কৰিম। ঠিক আছে, আমাৰ সৈতে উপস্থিত আছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। তেখেতে যিহেতু বৰ্তমান পূজাত অংশগ্ৰহণ কৰি আছে, তেখেতে মন্তব্য প্ৰকাশ কৰাৰ পৰা বিচৰা নাই, গতিকে এয়া দেখা পাই আছে আপোনালোকে আমাৰ কেমেৰা স্ক্ৰীণত এই যি কুমাৰী পূজাৰ যি ৰীতি নীতি পালন কৰি থকা হৈছে শক্তিপীঠ কামাখ্যাত। শক্তিপীঠ কামাখ্যাত আজি কুমাৰী পূজাৰ অন্তিম দিন, গতিকে ইয়াত 45 গৰাকী কুমাৰীক লৈ এই যি পূজা সম্পন্ন কৰি থকা পৰিলক্ষিত হৈছে। কুমাৰী পূজা আৰু প্ৰতিটো দিনে এগৰাকীকৈ কুমাৰী কৰি তেওঁলোকে এই যি পূজা সম্পন্ন কৰা হয়, আৰু আজি নৱমী উপলক্ষে 45 গৰাকীকৈ কুমাৰীক লৈ এই যি পূজা, ইয়াৰ সুকীয়া এক বৈশিষ্ট্য আছে যিহেতু শক্তিপীঠ কামাখ্যাত অতীতৰ পৰা এই এই যি পূজাৰ নিয়ম নীতি নিয়ম চলি আহিছে, আৰু বৰ্তমানেও এই এই নীতি নিয়ম চলি থকা পৰিলক্ষিত হৈছে। আৰু আজি অন্তিমটো দিন উপলক্ষে এই মহানৱমীত শক্তিপীঠ কামাখ্যাত এই কুমাৰী পূজা চলি থকা পৰিলক্ষিত হৈছে কৃপাঞ্জল।
নিশ্চয় সঁচাকৈ ভাল লগা পৰিৱেশ এটা প্ৰতি বছৰৰ দৰে এইবাৰো পালিত হৈছে। আমি এইদৰে আপুনি আমাক দেখুৱাই যাওক দৃশ্যাৱলীসমূহ, আমি চাই যাম আৰু দৰ্শকক দেখুৱাই যাম কিদৰে কামাখ্যাত এইদৰে পূজা মণ্ডপত পুৰোহিতে কুমাৰী পূজা কৰিছে, 45 গৰাকীকৈ কুমাৰীক লৈ কিদৰে পূজা অৰ্চনা কৰিছে, য'ত বহুকেইগৰাকী ব্যক্তি উপস্থিত থকাৰ কথাও আমাৰ সাংবাদিকগৰাকীয়ে উল্লেখ কৰিছে। ধন্যবাদ জনাইছোঁ ৰাকিবুৰ ৰহমান এই মুহূৰ্তত আপোনাক। পৰৱৰ্তী সময়ত আমি সংযুক্ত হ'ম আপোনাৰ সৈতে পুনৰ এবাৰ, যিহেতু আজি মহানৱমী। মহানৱমী অৱশ্যে উপলক্ষে ভিন্ন ঠাইত ভিন্ন ধৰণে পূজা কৰা হৈছে, বহুতে বলি বিধানৰো কথা আছে বা কুমাৰীসকলক পূজা কৰিছে কামাখ্যাত, আমি পোনপটীয়া সম্প্ৰচাৰে দেখুৱালোঁ আৰু বহুতে ভাল ভাল নিদৰ্শন কিছু দেখুৱাইছে যে চৰকাৰৰ নীতি নিৰ্দেশনা মানি তেওঁলোকে এবাৰ বলি নীতি এৰি দিছে মুকলিকৈ। আমি উপাসনা বৰুৱা গোস্বামী আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছে তিনিচুকীয়াৰ পৰা। উপাসনা বৰুৱা গোস্বামী, আপোনাক স্বাগতম জনাইছোঁ, লগতে মহানৱমীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ক'ত আছে আপুনি, কেনে পৰিৱেশ এতিয়া? হয় প্ৰাঞ্জল, আপোনাকো মহানগৰীৰ শুভেচ্ছা আমাৰ ফালৰ পৰা জনাইছোঁ। আৰু আমি এই মুহূৰ্তত উপস্থিত আছোঁ তিনিচুকীয়াৰ ন পুখুৰী ঠাণ্ডাৰ ঘৰত, যি অতি পুৰণি এখন পূজা। প্ৰায় ক'ব লাগিব কৃপাঞ্জল, প্ৰায় এই মুহূৰ্তত দেখা গৈছে যে সকলো ৰাইজৰ বৰ্তমান ভিৰ। আৰু এটা কথা ক'ব লাগিব কৃপাঞ্জল, যিহেতু ইমান দিনে যিহেতু সকলোৱে উৎসাহত আছিলে যে পূজা যিটো আহি আছে সকলোৰে মনত উৎসাহ, আৰু আজি যিহেতু মহানৱমী তাৰ কাৰণে দেখা গৈছে সকলো লোক ইতিমধ্যে ওলাই আহিছে পুৱাৰ ভাগৰ পৰাই। আৰু এই মন্দিৰ যিটো বিখ্যাত এখন মন্দিৰ, ইয়াত ভিৰ কৰিছে। আৰু মই ইয়াৰ দৃশ্য দেখাবলৈ মোৰ কেমেৰা পাৰ্চন অনুৰোধ জনাইছোঁ, দেখিব পৰা গৈছে পুৱাৰ ভাগৰ পৰাই সকলোৱে ওলাই আহিছে কোভিড প্ৰটকল মানি, যিহেতু চৰকাৰৰ নীতি নিৰ্দেশনা ইতিমধ্যে কৈ দিয়া হৈছে যে কোভিডৰ প্ৰটকল সকলো মানিব লাগিব। তাৰ বাবে দেখা গৈছে যে সকলোৱে মাস্কৰ লগতে তেওঁলোকে ইয়াত চেনিটাইজাৰৰ ব্যৱস্থা কৰোৱা হৈছে। কিছুসংখ্যক লোক যদিও মাস্ক তেওঁলোকে পিন্ধা নাই, তেওঁলোকক বাৰ বাৰ সতৰ্ক কৰি দিয়া হৈছে কমিটিৰ ফালৰ পৰা যাতে তেওঁলোকে মাস্ক পিন্ধি আহে। আৰু এই মুহূৰ্তত যিহেতু দেখা গৈছে পুৱাৰ ভাগৰ পৰা যিটো পূজা অৰ্চনা চলি আছে, পুৰোহিতে পূজা কৰি আছে। আৰু এই মুহূৰ্তত কৃপাঞ্জল, যিহেতু তিনিচুকীয়াত প্ৰায় 108খন পূজা ইতিমধ্যে কৰা হৈছে, আৰু তাৰে এখন এই বিখ্যাত পূজা যিটো আমি বৰ্তমান উপস্থিত আছোঁ ইয়াত, যিটো পুৱা ঘৰ ভাগৰ পৰা মাৰ আশীষ ল'বলৈ লোকসকল আহি আছে। আৰু দেখা গৈছে এতিয়া এই মুহূৰ্তত সকলো মনত আনন্দ উৎসাহ যে তেওঁলোকে আজি পূজা যিটো দুবছৰে যিটো তেওঁলোকে পূজা কৰিব পৰা নাছিলে, আৰু এই মুহূৰ্তত সকলোৱে পূজা অৰ্চনা কৰি আছে মাৰ। আৰু এইবাৰ যিহেতু সকলোৱে সুন্দৰ পোচাক সাজ পোছাকেৰে পুৱাৰ ভাগৰ পৰাই ওলাই আহিছে, আৰু তিনিচুকীয়াৰ বিভিন্ন প্ৰান্তত তেওঁলোকে এনেদৰে পূজা চাই আছে। আৰু এই মুহূৰ্তত যিহেতু মই বৰ্তমান উপস্থিত আছোঁ ন পুখুৰী ঠাণ্ডাৰ ঘৰ, অতি পুৰণি এখন পূজা যি 100 বছৰ বৰ্তমান হ'বলৈ ওলাইছে। আৰু ইয়াত পূজাত বৰ্তমান লোকসকলো আহিছে, সকলোৱে পূজা মাৰ আশীষ ল'বলৈ আহিছে। যিহেতু মই কিছু কথা সুধিব বিচাৰিম, বাইদেউ কেনেকুৱা লাগিছে আজি দুবছৰৰ মূৰত পূজা? খুব ভাল লাগিছে, আজি দুবছৰে আমি মানে ধৰ পূজা কৰিব পৰা নাই, এইবছৰ মানে পূজা ভাগ পাতিছে, খুব ভাল লাগিছে। আৰু কৰোণা মহামাৰীৰ কাৰণে মানে বহুতো মানে সমস্যাত মানে হেৰি সমস্যাৰ সৃষ্টি হ'ল আজি ইমান দিনে, মানে ৰাইজৰ মংগলৰ কাৰণে এইবাৰ আমি মানে পূজা ভাগ সকলোৱে লগ হৈ পাতিছোঁ, সেইকাৰণে তেওঁৰ ওচৰত আশীষ ল'বলৈ আহিছোঁ, সকলোৰে মংগল কামনা কৰি মানে পূজাত পিঠা যাবা কেতিয়া যাবা, বাপেকে দি ইচ্ছা কৰিলে যায় অৰ্ডাৰ কৰে, মানে তুমি নাযাবাচোন বেলেগ পূজা চাবলৈ যাম, আজি ছুটি পাইছে এতিয়া ওলাই আহিছো, ইমান মজা লাগিছে, খুব মজা লাগিছে দেই। মনত আনন্দ উৎসাহ, কিয়নো যিহেতু দুবছৰে সকলোৱে কোভিডৰ বাবে যিহেতু পূজা ইমান ভালকৈ কৰিব পৰা নাছিলে, কিন্তু এইবাৰো দেখা গৈছে যে অনুষ্ঠুপীয়াকৈ হ'লেও সকলোৱে আয়োজন কৰিছে। যিহেতু বিখ্যাত এখন পূজা মণ্ডপত মই আছোঁ ঠাণ্ডাৰ ঘৰ ন পুখুৰী ঠাণ্ডাৰ ঘৰ তিনিচুকীয়াত, এখন বিশেষ পূজা। আৰু এইখন পূজাত পুৱাৰ ভাগৰ পৰাই যিহেতু নৱমী পূজা চলি আছে বৰ্তমান, আৰু অলপ পিছতে যিহেতু ভোগ দিয়া হ'ব, তাৰ এটা প্ৰথা ইয়াত বহুত আছে। মাজতে মই অকণমান আপোনাক দিগদাৰ দিছোঁ, আপুনি ব্যতিক্ৰম নহয় বাৰু, পূজা যে সাজ পোছাকৰ কথা কৈছে, নতুন নতুন সাজ পোছাক সকলোৱে পৰিধান কৰিছে, ধুনীয়াকৈ ওলাই আহিছে, তাৰ ব্যতিক্ৰম আপুনিও নহয়, আপোনাকো ভাল লাগিছে। কিন্তু আমি দেখিছোঁ তাৰ ভিতৰত যি ইণ্টেৰিয়ৰ, অৰ্থাৎ তেওঁলোকে কালাৰ কম্বিনেশ্যন লাইটৰ বিৰাট বেছি ধুনীয়া দেখিবলৈ, এই ৰং বিৰংবোৰ বেছি ধুনীয়া, আমি যদি সেয়া ভালকৈ চাব পাৰোঁ এবাৰ ভাল লাগিব। তুমি
নিশ্চয়কৈ মই আৰু এবাৰ যিটো ভিতৰ যি দৃশ্য মই লাইটৰ যি ইয়াত তেওঁলোকে যিটো টেকনিকেল কাৰিকৰী খুব সুন্দৰভাৱে কৰিছে মই সেয়া এবাৰ আকৌ এবাৰ দেখাইছোঁ যিহেতু সকলোৱে ক'ব লাগিব পুৱাৰ ভাগৰ পৰাই যিহেতু এইখন পূজা বিখ্যাত এখন পূজা চাবলৈ আহিছে যিহেতু তেওঁলোকে এইবাৰ জগন্নাথ মন্দিৰৰ যিটো থিম তেওঁলোকে এইবাৰ লৈছে সেই জগন্নাথ মন্দিৰৰ আৰ্হিৰে তেওঁলোকে আজি এনেদৰে পূজা ইয়াত মণ্ডপ সজাইছে আৰু দেখা পোৱা গৈছে খুব সুন্দৰ ইয়াত পৰিৱেশ এই মুহূৰ্তত আৰু যিটো ডিজাইনটো মই অকণমান দেখাবলৈ যত্ন কৰিম যিহেতু ইয়াত নতুনকৈ এটা ডিজাইন যিটো ইয়াত দেখিবলৈ পাই গৈছে যে হাঁহৰ ইয়াত ডিজাইনেৰে খুব ধুনীয়াকৈ আৰ্হিৰে ইয়াত কৰিছে তাৰ লগতে খুব তেওঁলোকে ঘূৰাই হওক বা কিবা ইণ্টেৰিয়ৰ ডিজাইনবোৰ তেওঁলোকে তেনেকৈ এইবাৰ কৰিছে আৰু প্ৰতিমা যিটো ক'ব লাগিব প্ৰতিমা দুৰ্গা মাৰ যি প্ৰতিমা সেই প্ৰতিমা তেওঁলোকে এইবাৰ খুব সুন্দৰ সাজেৰে তেওঁলোকে যিটো নতুন নতুন কনচেপ্ট প্ৰতিবাৰে লয় আৰু এইবাৰো দেখা গৈছে খুব সুন্দৰভাৱে তেওঁলোকে এনেদৰে পূজাখন কৰিবলৈ চেষ্টা কৰিছে যদিও তেওঁলোকৰ এইবাৰ বাজেট বহুত কম কোভিডৰ বাবে কিন্তু তথাপিও তেওঁলোকে এইখিনি বাজেটতে বহুত ধুনীয়াকৈ পূজা অনুষ্ঠিত কৰিছে আয়োজন কৰিছে আৰু ইতিমধ্যে লোকসকল আহি আছে পুৱাৰ ভাগৰ পৰা মাৰ আশীষ ল'বলৈ দেখা গৈছে তিনিচুকীয়া কেইবাটাও স্থানো আমি ইতিমধ্যে কৃপাঞ্জল আমি দেখাবলৈ আপোনাক যত্ন কৰিম আৰু বহুতে বেছি ভাল লাগিল উপাসনা বৰুৱা গোস্বামী ধন্যবাদ জনাইছোঁ আপোনাক আপুনি গোটেইখিনি ধুনীয়াকৈ দেখুৱালে ফঁহিয়াই আলোচনা কৰিলে আমি এইখিনি কথা আলোচনা কৰিলোঁ এইদৰে আপুনি থাকক ভালে থাকক আমি পৰৱৰ্তী সময়ত আপোনাৰ সৈতে সংযুক্ত হ'ম এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ যিহেতু মহানৱমী আজি আৰু সকলো প্ৰান্তত ৰাজ্যৰ ভিন্ন প্ৰান্তত এইদৰে পূজা পাৰ্বণ হোৱা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকেই এইদৰে ওলাই আহি মা দেৱী দুৰ্গাক এইদৰে সেৱা জনোৱা দেখিবলৈ পোৱা গ'ল আহিছোঁ অন্যান্য খবৰৰ মাজলৈ আজাদীৰ অমৃত মহোৎসৱৰ লগে লগে দেশত দুগ্ধ বিপ্লৱৰ সূচনা কৰা আমুল ব্ৰেণ্ডেও 75 সংখ্যক বৰ্ষপূৰ্তি পালন কৰিছে এইবেলি এই আপাহতে আপোনালোকক জনাওঁ যে আহক আমুলে কেনেকৈ সময়ে সময়ে সফলতাৰ কাহিনী দেশে বিদেশে প্ৰচাৰ কৰি আহিছে আমুলে কেনেকৈ নিত্য নতুন ধৰণে নিজৰ উৎপাদিত সামগ্ৰীৰ বিষয়ে জনসাধাৰণক জনাই আহিছে আমুলৰ প্ৰকৃত বিজ্ঞাপনে নতুন কাহিনী কয় আমুলে সদায় চেষ্টা কৰে নিজৰ কথা নিৰলে আৰু আমোদজনকভাৱে কেনেকৈ আপোনালোকৰ ওচৰলৈ লৈ যাব পাৰে চাওঁ হওক আমুলৰ এই অমূল্য কাহিনী भारत में 10वीं लोकसभा के लिए 1991 में हुआ आम चुनाव खास था अमूल ने चुनाव के थीम पर एक विज्ञापन जारी किया चुनाव में नेता तरह तरह के वादे कर वोटरों से सही उम्मीदवार चुनने की अपील करते हैं अमूल ने विज्ञापन में फिल्म रोटी कपड़ा और मकान के टाइटल का इस्तेमाल चुनावी नारे की तरह किया टाइटल में मकान की जगह मक्खन लिखा गया संदेश था कि अमूल मक्खन ही राइट चॉइस है হয় মহানৱমী ৰাজ্যৰ ভিন্ন প্ৰান্তৰ পৰা আমাৰ সাংবাদিকসকলে দেখুৱাই আছে ক'ত কেনে পৰিৱেশ মহানৱমীক কেনেদৰে পালিত হৈছে আমি পোনপটীয়াকৈ এবাৰ মিছামাৰীলৈ যাম মিছামাৰীত আমাৰ সাংবাদিক হৰেণ ভূমিজ আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰৰ হৰেণ ভূমিজ মহানৱমীৰ শুভেচ্ছা জনাইছোঁ প্ৰথমতে আপোনাক ক'ত উপস্থিত আছে কেনে পৰিৱেশ নিশ্চয়কৈ কৃপাঞ্জল আজি মহানৱমী আৰু মই বৰ্তমান উপস্থিত আছোঁ মিছামাৰীৰ বাঁহবেৰা পূজা মণ্ডপত আৰু এই পূজা মণ্ডপখনে এইবাৰ 72 সংখ্যক তেওঁলোকে পূজা আয়োজন কৰিছে আৰু আজি মহানৱমী মহানৱমীৰ মহাপূজা যিহেতু আয়োজন চলি আছে ইতিমধ্যে মই পোনে পোনে যি বাঁহবেৰা গাঁৱৰ যি পূজা মণ্ডপ এই পূজা মণ্ডপৰ পৰিৱেশ দেখুৱাইছোঁ পুৱাৰে পৰাই ভক্ত প্ৰাণ ৰাইজে ইয়াতে উপস্থিত হৈ দেৱীৰ শ্ৰীচৰণত সেৱা অৰ্চনা আগবঢ়াইছে মই ভিতৰ দৃশ্য দেখুৱাব বিচাৰিছোঁ এয়াই হৈছে মিছামাৰীৰ বাঁহবেৰা যি পূজা মণ্ডপৰ দৃশ্য এইবাৰ বাঁহবেৰা যি পূজা সাৰ্বজনীন দুৰ্গা পূজা এইবাৰ 72 সংখ্যক তেওঁলোকে পূজা আয়োজন কৰিছে কোভিড প্ৰটকল মানি এই পূজা সমিতিখনে এইবাৰ 72 সংখ্যক দুৰ্গা পূজা আয়োজন কৰিছে আজি যিহেতু মহানৱমী মহানৱমীৰ পূজাভাগ ইতিমধ্যে ইয়াত চলি আছে দৰ্শনাৰ্থীসকলে পুৱাৰে পৰাই ভিৰ কৰা পৰিলক্ষিত হৈছে এই পূজা মণ্ডপখনত এনেধৰণে সকলোৱে শাৰী পাতিছে দেৱীৰ শ্ৰীচৰণত সেৱা অৰ্চনা জনাবলৈ এয়া হৈছে মিছামাৰী যি বাঁহবেৰা যি পূজা মণ্ডপৰ দৃশ্য এনেধৰণে সকলোৱে ওলাই আহি দেৱীৰ শ্ৰীচৰণত সেৱা অৰ্চনা আগবঢ়াইছে সকলোৱে এনেধৰণে ইয়াতে যি পূজা অৰ্চনা কৰিবৰ বাবে সকলোৱে শাৰী পতা পৰিলক্ষিত হৈছে
আজি মহানবমীর যে পূজা, এই পূজাভাগ বাহবেড়া যে পূজা মণ্ডপ, এই পূজা মণ্ডপত এনেধরনের পুয়ারে পড়াই সকলে শাড়ি পাতিছে সেবা অর্চনা জানাবলে। মানে কথা পাতি বিচারিম ইয়ারে যে উদযাপন সমিতির বিষয়ববিয়া সকল আছে তখন সকলের সঙ্গে। আজি যেহেতু মহানবমী আর ইয়াত কেনে পরিবেশে বিরাজ করেছে আমি দেখাই আছো। মানে কথা পাতি আমি পরবর্তী সময় আপনার সঙ্গে সংযুক্ত হম। এই মুহূর্তে আপনার ধন্যবাদ জানাইছো, চাম আপনার প্রতিক্রিয়া সমূহ আমি লবলে যত্ন করিম। এই মুহূর্তে ধন্যবাদ জানাইছো আপনার। যেহেতু আজি মহিষ মর্দিনীক আরাধনা করা হয়েছে, আমি রাজ্যের ভিন্ন প্রান্তর পর দেখাই আছো কত কেনেদরে পালিত হয়েছে মহানবমী, মহানবমী উপলক্ষে কেনেধরণে সাজু হয়েছে আর ভক্তপ্রাণ রাইজে পুয়ারে পুয়ায় সকল ঘরের কাম বন কাটি করে আহি পূজা অর্চনা করেছে, দুর্গাদেবীক সেবা জানাইছে। আর আমি দেখাই থাকি এইদরে রাজ্যের ভিন্ন প্রান্তর পূজার বতর সমূহ, পূজার বতরা সমূহ দিয়ে যাব আপনার। কিন্তু এই বুলেটিন ইমানতে সামৰিব লাগিব, বিদায় লৈছো, নমস্কার। আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট, সূর্যা সিমেন্ট অটুট ঘর অটুট অসম।